মোৰ নাম মনিল গগৈ। মই যেনে তেনে 2006 হাই ছেকেণ্ডেৰীটো কমপ্লিট কৰিলোঁ, কিন্তু দেউতা টকা পইচাৰ কাৰণে মোৰ পঢ়িবলৈ মন আছিলে আই টি আই কৰা, কিন্তু পইচা নাই, সেইকাৰণে মই পঢ়িব নোৱাৰি। যেনে তেনে লোহা লংক তামোল পাণ অগম বগম বিক্ৰী কৰি যেনে তেনে মাক চলাই আছোঁ, মোৰ জন্মগত হৈছে। এতিয়া আইডিয়াত মই উঠোঁ কিবা এটা নিজে ভাবি লৈ, কেতিয়াবা হৈ যায়, কেতিয়াবা হাতটো পিছৰ ফালে পৰি যাওঁ, কেতিয়াবা নপৰোঁ, কেতিয়াবা বেছি লোড থাকিলে যেনে ৰাস্তা যেনে খিল খিল থাকে যে খিলত খুন্দা খালে কেতিয়াবা পৰি যাওঁ, পৰি যোৱা হয়। চৰকাৰৰ ফালৰ পৰা আজিলৈকে মই একো ৱে পোৱা নাই। এতিয়া তেজপুৰত ডি ডি আৰ চিত মই কৰিছিলোঁ, তেজপুৰ কলেজৰ ওচৰত যে ডি ডি আৰ চি অগ্নিগড়ৰ ওচৰত কৰিছিলোঁ, তাৰ অংগনাবাদীতো মই এপ্লাই কৰিলোঁ এই বিকলাংগৰ ক্ষেত্ৰত, কিন্তু আজিলৈকে একো ৰিজাল্ট নাহিল। চৰকাৰী সুবিধা আজিলৈ একো পোৱা নাই। এতিয়া কাৰণ কি চাউলকেইটাও মোক কাটি থৈ দিছে আধাৰ কাৰ্ড নোহোৱাৰ কাৰণে, মই আধাৰ কাৰ্ডটো উলিয়াব পৰা নাই মোৰ হাতৰ কাৰণে, ফিংগাৰ প্ৰিণ্ট নোহোৱাৰ কাৰণে, সেই মোৰ চাউলো কাটি দিলে। এতিয়া